দীপু আৰু নাই, কেতিয়াও আৰু উভতি নাহে। আজি দীপুৰ বাবে এখন গাঁৱৰ ৰাইজে কান্দিছে। বন্ধুৱে কাল হ'ল নেকি দীপুৰ জীৱনত? মা বুলি মাতিবলৈ কেতিয়াও ঘূৰি নাহে আৰু দীপু। দীপু হ'লগৈ। আজি দীপুৰ কাৰণে সকলোৱে কান্দিছে। আৰক্ষী আৰু পৰিয়ালৰ লোকৰ মাজত খণ্ডযুদ্ধও সৃষ্টি হৈছে, কিন্তু দীপু আৰু কেতিয়াও ঘূৰি নাহে। এয়া দীপুৰ ঘৰৰ পৰিস্থিতি। ইনাই বিনাই সকলোৱে কান্দিছে। তামাহাতৰ তালুৱা গাঁৱত ভয়ংকৰ কাণ্ড। এজন যুৱকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি। দীপু আৰ্য নামৰ এজন যুৱকক প্ৰহাৰ কৰিছিল দীপক বৰ্মন নামৰ আন এজন যুৱকে, আৰু তেতিয়াই গুৰুতৰভাৱে আহত হৈছিল দীপু আৰ্য। আহত দীপু আৰ্যক ততাতৈয়াকৈ লৈ যোৱা হৈছিল হস্পিটেললৈ, আৰু হস্পিটেললৈ নিয়াৰ পথতেই মৃত্যু হয় দীপু আৰ্য। ইয়াৰ পিছতেই উত্তপ্ত হৈ পৰে পৰিস্থিতি। দীপু আৰ্যৰ মৃতদেহ ঘৰলৈ অনাৰ পিছতে এয়া উত্তপ্ত হৈ পৰে পৰিস্থিতি। মৃতদেহ চমজি ল'বলৈ অস্বীকাৰ কৰে পৰিয়ালৰ লোকে, আৰু তাৰ পাছতেই আৰক্ষী আৰু পৰিয়ালৰ লোকৰ মাজত খণ্ডযুদ্ধৰ সৃষ্টি। অৱশেষত তামাহাট আৰু পাগলাহাট আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে এই পৰিস্থিতি। আৰক্ষীৰ সূত্ৰে প্ৰকাশ কৰা মতে অভিযুক্ত দীপক বৰ্মনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আমাৰ হাতৰ পৰা শ্বহীদুৰ আনচাৰীৰ ৰিপৰ্ট, টাইম 8।